Hello friends, আজি আপোনালোক লৈ গৈছো দিল্লী এখন ফাইভ স্টার হোটেল লৈ হোটেল বিভান দা আহক তার চাই কা দেখাই বলে চেষ্টা ইয়াত এখন সুইচ বোর্ড আছে, লেপটপ চেপটপ লগাব পাৰি। ফাইভ ষ্টাৰ হোটেল বিভান্তা আহক আপোনালোকক এতিয়া বাথৰুমত গতি দি কি এইটো আপাগৰ নেকি অ' ইফালে দি ওলালোহি এইফালে এয়াৰপোৰ্টৰ নিচিনা এইটো আছে মেগনিফাইং গ্লাছ দৰ্জা খোক অঁ ভিভান্তাৰ কাহিনী কোৱাচোন ভিভান্তাৰ কাহিনী কি ক'ম মই ইয়াৰ লিফ্টটো এনেকুৱা এটা নিয়ম আমি প্ৰথমবাৰ এক্সপেৰিয়েঞ্চ হৈছে মানে লিফ্টটোত উঠিলেও টিপি দিছোঁ একো অহা নাই মানে তাৰপিছত পিছত আমি সুধি গম পালোঁ যে সিহঁতে মানে এল ওৱান এল টু এল থ্ৰীকে নাম্বাৰ দি থৈছে এল ওৱানত ধৰি লওক 100-200 এল টু 200-300 তেনেকৈ আছে তাৰপিছত আপুনি যিটো ৰুম নাম্বাৰ দিয়ে নহয় ৰুম নাম্বাৰ কাৰ্ডটো চেঞ্চৰ সেইটো মানে লিফ্টত লগাই ল'ব লাগিব বেৰত তেনেকৈ এডাল আছে চেঞ্চৰ যেনেকৈ বেলেগ হোটেল হোটেলবিলাকত হোটেলত থাকে সেইটো চেঞ্চৰ লগাই তাৰপিছত আপুনি এল ওৱান ধৰি লওক 100-200 আছে নহয় এল ওৱানটো টিপিব জোৰকৈ টিপিব লাগিব তেতিয়াহে হয় আমাৰ এটা ভাল এক্সপিৰিয়েঞ্চ হ'ল কিন্তু সেইটো বহুত নজনা মানুহ যিমান ধনী মানী হওক মানুহে ইমান এডুকেটিভ বহুত ধনী মানুহ থাকিব পাৰে কিন্তু সিমান এডুকেটিভ নহ'ব পাৰে নেজানিব পাৰে গতিকে মানে মই ভাবিছোঁ ফাইভ ষ্টাৰ হোটেলত অৰিয়েণ্টেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট অৰিয়েণ্টেশ্যনটো দিবই লাগে কাৰণ আমি আমি ইমান জানিওতো সিমান মনত নাই ন এল ওৱানত টিপিলে এনেকুৱা হয় ক্লোজ এটা এক্সপিৰিয়েঞ্চ হ'ল আমি দুবাৰ দুটা মানুহক মাতি আনিলোঁ পিছত গম পালোঁ নিজে কৰিও ট্ৰাই কৰি চালোঁ নহ'ল কিন্তু সিহঁতে অকণমান বেছি জোৰে টিপিব লাগে সেইটো কাৰণে আমাৰ এনেকুৱা হ'ল এটা এক্সপিৰিয়েঞ্চ হ'ল আৰু থেংক ইউ ফাইভ ষ্টাৰ হোটেলত এক্সপিৰিয়েঞ্চ বিভান্তা হোটেলৰ ফাইভ ষ্টাৰ হোটেলৰ এক্সপিৰিয়েঞ্চ কোৱা সেই ধুনীয়া চকীখনত বহি লোৱা ভিভান্তা হোটেলৰ কাহিনী ভিভান্তা আহি পালোহি চাৰে বাৰটা বজাত তাৰপিছত আৰু আমাৰ লাগেজবোৰ চিকিউৰিটি চেক কৰিলে তাৰপিছত আমি সোমালোঁ দৰ্জাখনত এজনী এজনীকে সোমাব লাগে আমি দুজনী তিনিজনী একেলগে সোমাই লৈছোঁ দৰ্জা নচলে নহয় ৰাউণ্ড গেট তাৰপিছত আহিলোঁ লিফ্টত যাব লাগে লিফ্টত চুইচটো ভালদৰে দবোৱা নাই গতিকে লিফ্টটো নচলে মানুহ বিচাৰি আনি পেলাই এবাৰ শিকি ল'লোঁ আকৌ মাৰিলোঁ আকৌ নচলে লিফ্ট আকৌ এগৰাকীক ধৰি আনিলেগৈ ৰন্ধনাই তাৰপিছত যেনে তেনে লিফ্টখন চলিলে যেনিবা আমি আহি পেলাই ৰুম পালোঁ এতিয়া ৰুমত আকৌ আমি মানে এতিয়া দৰ্জা খুলি সোমাই আলোঁ সোমাই লৈ লাইট নজ্বলে তাৰপিছত টয়লেট কৰিবলৈ গ'লোঁ টয়লেটৰ দৰ্জা মাৰিবলৈ ভয় লাগিছে তাৰপিছত কাৰ্ডটো সোমাই যেনে তেনে যেনিবা ৰুমটো লাইট জ্বলালোঁ জ্বলোৱাৰ পিছত এতিয়া মানে বহুত ছিষ্টেম আৰু টয়লেটৰ দৰ্জাখন এতিয়াও মাৰিবলৈ আমাৰ ভয় লাগি আছে জানিবা আমি খুলিব নোৱাৰিম এইবোৰকে চাই আছোঁ আৰু গোটেই মানে ৰুমটোত ক'ত কি কৰিব পাৰি চাই আছোঁ লাইফত এটা এক্সপিৰিয়েঞ্চ হৈছে জলি বাইদেৱে মানে লাঞ্চৰ অৰ্ডাৰ দিলে পুৰা এখন লিষ্ট বনাই লৈ দি আছে দি আছে মানে 10,000 হ'বগৈ লাঞ্চৰ লিষ্টখন তাৰপিছত পিছত গৈ গম পালোঁ যে নাই আমাক অকল ডিনাৰহে প্ৰভাইড কৰে কোম্পানীৰ সেইফালৰ পৰা গতিকে আৰু এনেই লিষ্টখন বনাই মই লোৱা বিভিন্ন আইটেম লৈ পেলাই আমি ভাবিছোঁ দিনত লাঞ্চটো খাই তাৰে অলপমান থৈ দিম ৰাতিলে ৰাতিয়ে তাৰে হৈ যাব বুলি ভাবিছিলোঁ কিন্তু হোটেলটো আৰু টেঙৰ তেওঁলোকে অকল ডিনাৰহে দিয়ে লাঞ্চ নিদিয়ে এতিয়া কি কৰিম আৰু ব্ৰেডকে খাই পেলাই আছোঁ লাহেকৈ ভাবিছোঁ বাহিৰলৈকে যাম গৈ পেলাই তাত খামগৈ আৰু এয়াই আমাৰ ভিভান্তাৰ এক্সপিৰিয়েঞ্চ থেংক ইউ হেৰিবিলাকো বেলেগ জলি বাইদেউ ভিভান্তাৰ এক্সপিৰিয়েঞ্চ কওক আই ৱাজ ভেৰি এক্সাইটেড মানে কি ভিভান্তা কেনেকুৱা হ'ব বাট কেম টু নো দেট ইনচাইড ইট ইজ ভেৰি ক্ৰিটিকেল মেইন থিং ইজ ইয়ে যো লক টু অপেন দ্য ড'ৰ এণ্ড টু এণ্টাৰ দ্য লিফ্ট ও বহুত মুশকিল লগা দেন উইথ লিফ্ট উইথ লিফ্ট দেন উই হেভ ডিষ্টিং কণ্টেক্ট এ পাৰ্চন দেন আ লেডি দেন শি ডট ও শিখা দিয়া হ'ব ফিৰ লিফ্ট উই কুড অপাৰেট দ্য লিফ্ট এণ্ড কেম টু দ্য ৰুম হ'ল আমি লিফ্টত গৈ আছোঁ এতিয়া লিফ্টটো কেনেকৈ অপাৰেট কৰে দেখাম এতিয়া এইফালেদি সোমাই
টিপিব তাৰ পিছত আইনাটো আইনা কামো কৰে বিবিজনী এতিয়া আমি ভিডিঅ' কৰি আছোঁ এতিয়া লিফ্টটো ইফালে সোমালোঁ সেইফালেদি এফালে খুলি খাব তললৈ গৈছো এতিয়া খুলি খাব ইয়াত এটা চুইমিং পুল আছে আগফালে বিয়া হৈ আছে চুইমিং পুলৰ পাৰত চুপ এইবোৰ খোৱা নহ'লে আমাৰ সেইবিলাক আকৌ খাওক এই নিব পাৰি নাই চকলেট গাজৰ গাখীৰ পায়স তাৰপিছত চাটনি চিলি চাটনি ব্লেণ্ডাৰ বাবে বটল কৰি দিছে আপুনিও ভিডিঅ' কৰিছে কৰি লওক আৰু খাই ল'লোঁ ভিডিঅ' কৰি লৈছোঁ ইমান খাবি আৰু সেইকাৰণে ভিডিঅ'কে কৰি লৈছোঁ পিঁয়াজ ৰচুন লগাই থৈছে খোৱা বস্তু টেকেল ডিজাইন লাগিলে চাই ই ছোৱালীজনী ইমান ধুনীয়াকে সজাই থৈছে কিহৰ মানে সজাই ইয়াত বহিছো বিভান্তা